নমস্কাৰ, মোৰ নাম অঞ্জুমণি গগৈ মেধি। মই শিৱসাগৰৰ ডিমৌৰ কৰ্ণাটকৰ অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মই পাঠ কৰিবলৈ লৈছোঁ দুটা স্বৰচিত কবিতা। প্ৰথম কবিতা, বাটৰ সন্ধান। বাট এটা বিচাৰি বাটে বাটে বাট ঘূৰিবাই ফুৰিছোঁ। বাট এটা বিচাৰি বাটে বাটে বাট ঘূৰিবাই ফুৰিছোঁ। ধূলিয়ৰী বাটৰ সীমনাত ধূলিয়ে ঢাকি ধৰে মোৰ বাট। অস্পষ্ট বাটৰ বুকুত বিয়পি থাকে অগণন অন্ধকাৰৰ ছাঁ। পৰুৱাই পোৱা মানুহৰ দৰে অপ্ৰাপ্তিৰ মৰীচিকা খেদি মই বাটৰ আঁত হেৰুৱাওঁ। পৰুৱাই পোৱা মানুহৰ দৰে অপ্ৰাপ্তিৰ মৰীচিকা খেদি মই বাটৰ আঁত হেৰুৱাওঁ। মই যাব খোজোঁ সেই বাটে, যি বাটে লহৰ তোলে নদীৰ দৰে। সহজ সৰল জীৱনবোধ আৰু আত্মীয়তাৰ সুকোমল মাত। য'ত সূৰুযে সজাই থয় জন্মল ৰ'দৰ উত্তাপ। মই বিচাৰি ফুৰিছোঁ সেই বাট, যি বাটে বোলাই যায় ৰামধেনুৰ সাতোৰং জীৱন আৰু জগতক মহীয়ান কৰি একাষৰীয়া কৰি থৈ অবাটৰ বাট। ধন্যবাদ। দ্বিতীয়টো কবিতা, পোহৰৰ নৈ। বুকুত তাৰ বৈ থাকে জোনাক গলা পোহৰৰ নৈ। বুকুত তাৰ বৈ থাকে জোনাক গলা পোহৰৰ নৈ। পোহৰৰ লহৰে লহৰে গৈ থাকে তাৰ সপোনৰ চৈ দিয়া নাও। পাৰৰ ঝাও আৰু কহুৱা বনে তাক মাতে কাষলৈ আৰু কাষলৈ। পোহৰৰ বাট, বসন্তৰ বোল সনা ৰাগ। বাঁহীৰ এটি কৰুণ সুৰে সাবটি ধৰে তাৰ নিসংগতা। বাঁহীৰ এটি কৰুণ সুৰে সাবটি ধৰে তাৰ নিসংগতা। বাঁহীক বুকুত লৈ সি বিচাৰি থাকে তাৰ প্ৰিয় নাৰীৰ ঠিকনা। সেউজীয়া যাৰ হিয়া, দুচকুত উজ্জ্বলে যাৰ পূৰ্ণিমাৰ ভৰা জোন আৰু মুখত চৰাইৰ ওঠৰ সুৰীয়া সুৰ। জোনাক গলা পোহৰৰ নৈখনে তাক লৈ ফুৰে জীৱনৰ ঘাটে ঘাটে। তৃষাতুৰ পানী পিয়া চৰাইৰ দৰে পিবলৈ প্ৰেমৰ ৰাগিহনা সেউজীয়া শস্যৰ সুঘ্ৰাণ।